ढेकियाजुली लक्ष्मी दास नाम एगी वृद्धा प्रशासन निज इच्छा गटाय दी भेटी माति ढेकियाजुली एक नौ वार्डर प्रयत् हरबन सिंह पत्नी लक्ष्मी दास नाम महिला एगिए निजर घर दुआर भेटर एकथा दल एसा माति शोणितपुर जिला उपायुक्त समझा दी लक्ष्मी दासर पुत्र सन्तान ना जियरीको दिया हल विया वृद्धागे घर तो अक सरे अतिबाद कर वृद्धागर नाठी ला वृद्धागर अभिजोग जियरी कईगढ़ चवा चिता नक आनक नाटिए वृद्धागर मातिदखल বিভিন্ন ধরনের আতিশয্যা চলাই আহিছে আর এই বিষয়ে বৃদ্ধাগৰাকী আরক্ষীর কাষ চাপিছে যেহেতু ন্যায় নেপালে আর সেইভাবে বৃদ্ধাগৰাকীয়ে নিজের মাটি জেলা উপায়ুক্তক গতাই দিছে। এই সন্দর্ভত মহিলাগৰাকীয়ে প্রশাসনক লিখি দিছে যে প্রশাসনে তেওঁৰ এই মাটি দখলক লৈ উক্ত ঠাইত বৃদ্ধা আশ্রম স্থাপন করক। সেই বৃদ্ধা আশ্রমত লক্ষ্মী দাস নামৰ এগৰাকী বৃদ্ধা জীয়াই থকা দিনকেইটা অতিবাহিত করব পাৰে। বৃদ্ধাগৰাকীয়ে প্রশাসনক লিখি দিয়া উক্ত ভূমিত প্রশাসনে পরবর্তী সময়ত কি পদক্ষেপ গ্রহণ করব সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব। হরেন ভূমিজর এক প্রতিবেদন আগবাইছো। হয় নিশ্চয়কৈ এগৰাকী সত্তর ঊর্ধ্বর বৃদ্ধা পরিয়ালর অত্যাচারের সম্মুখীন হয়ে মহিলাগৰাকী এতিয়া সিদ্ধান্ত লৈছে যিখিনি মাটিত আসলে তেখেতে বসবাস করে আইছিলে সেই যে বাসগৃহ সম্বন্ধিতে আসলে প্রশাসনক গতাই দিয়ার সিদ্ধান্ত গ্রহণ করেছে আর সেই মাটিতেই প্রশাসনে যাতে বৃদ্ধাশ্রম খুলি আর সেই বৃদ্ধাশ্রমতেই এই সত্তরূর্ধ্বর মহিলাগৰাকীয়ে জিয়াই থাকা দিন তাতে অতিবাহিত করব বিচাৰিছে। হয় এই ঘটনা সংঘটিত হয়েছে শোণিতপুর জেলার ঢেকিয়াজুলিত লক্ষ্মী দাস নামৰ এগৰাকী সত্তরূর্ধ্বর মহিলা মই পোনে পোনে ক্যামেরা সহযোগী সেই দৃশ্য দেখাব অনুরোধ জানাইছো। এই বাসগৃহ ঢেকিয়াজুলির এখন এই বাসগৃহ, এই বাসগৃহটি এতিয়া প্রশাসনক গতাই দিয়ার সিদ্ধান্ত গ্রহণ করেছে লক্ষ্মী দাস নামৰ এগৰাকী মহিলাগৰাকীয়ে। কি হয়েছে? প্রথমতে মই বহুত সুখত শান্তিত আছিলো। এই মোৰ নাতি এটা লকডাউনত আহি আইতা আমাক দুসপ্তাহমান থাকিব দিয়ক, তেওঁ এজনী বেলেগ মাইকী লৈ গৈছে, লগত এটা পোৱালি গৈছে, আৰু এটা পোৱালি হৈছে, মোক চলিবলৈ উপায় নাই, আইতা লকডাউন মোক বহুত কষ্ট, মোক বেছি নহয় দুসপ্তাহ থাকিব দিয়ক। মই আহ বুলিও কোৱা নাই তাক, কি নিজে আহি ৰাতিপুৱা আন্ধাৰতে আহি ঘৰ সোমাইছে। আহিলে আহি আছে খুৱাইছে, মই দুমাহ বেছি গাখীৰ বেছি মই সিহঁতক দুমাহে খুৱাইছোঁ, চাৰিটা মানুহক টুটলা জোকাৰি জোকাৰি খাইছে। নাই বাবা লৰাও নাই, মোৰ ল'ৰাৰ ছোৱালী আছে গুৱাহাটীত থাকে। মোক ল'ৰাই সেয়া চেয়াৰ টেবুল চব ভাঙিছে, ওপৰত তুলি থৈছে, ঘৰৰ বস্তু অত্যাচাৰ কৰিছে, মাৰিবলৈ মোক এবাৰ গেছ খুলি থৈছে, ঘৈণীয়েকক লগাই দিয়ে ভিতৰৰ পৰা টানি আন, পুলিচে একো নকৰে, মাইকী মাইকী কাজিয়া লাগিলে তাই মোক ভিতৰৰ পৰা টানি আনি দুৱাৰ মুখত ডিঙিত চেপি ধৰিছে। তেনেকৈ এতিয়া আৰু যেনেকৈ কৰিছে সিহঁতি তেনেকৈ মই কৰিছোঁ আৰু বাবা, কি মই অত্যাচাৰ মই থাকিব নোৱাৰোঁ, মই ৰাতিও টোপনি নাহে, মোৰ মই আৰু তেজৰ পুত্ৰ কৰি দিম, মোক নালাগে। আপুনি এই বৃদ্ধাশ্ৰমতে থাকিব বিচাৰিব পৰৱৰ্তী সময়? হয়। কিমান মাটি আছে আপোনাৰ? ছাৰহঁতে জুখিছে কিমান আছে নাজানো বাবা, এক কথামান আছে নেকি? হয় নিশ্চয়কৈ মই পুনৰ দৃশ্য দেখাম এগৰাকী মহিলা এনেধৰণে কেনেধৰণে আচলতে চকুলো বৈছে, অতি কৰুণ দৃশ্য। এতিয়া মহিলাগৰাকীয়ে সিদ্ধান্ত লৈছে যাতে এই সমগ্ৰ যি তেখেতৰ বাসগৃহ সম্বন্ধিত এই ভূমি আছে, এই ভূমি আচলতে প্ৰশাসনক গতাই দি প্ৰশাসনে এই ভূমিত আচলতে তেওঁলোকে বৃদ্ধাশ্ৰম খুলি ভৱিষ্যতে এই মহিলাগৰাকী যিমান দিন জীয়াই থাকে সেই বৃদ্ধা আশ্ৰমতে আচলতে তেখেতে দিন অতিবাহিত কৰিব বিচাৰিছে। এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত প্ৰশাসনে বা চৰকাৰে কি ভূমিকা গ্ৰহণ কৰে সেয়াহে হ'ব লক্ষণীয়।